ৰেচিপি আগবঢ়াইছোঁ আপোনালোকে বাৰু পকা মিঠা কেনেদৰে খায় বহুত ধৰণে খাব পাৰে কিন্তু মই এবিধ লাড়ুৰ ৰেচিপি লৈছোঁ আপোনালোকেও এই লাড়ুবিধ বনাই চাব পাৰে পকা মিঠাৰ লাড়ু বনাই চাবচোন কেনেকুৱা পালে প্লিজ জনাব আৰু মোৰ ভিডিঅ'টো চাব বুলি আশা কৰিলোঁ আৰু মোৰ ভিডিঅ'বিলাক যদি আপোনালোকে ভাল পায় প্লিজ লাইক কৰিব কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ আৰু তেতিয়াহ'লে চাওকচোন মোৰ ভিডিঅ'টো মই কেনেদৰে বনাইছোঁ